আজিৰ ডিজিটেল ৱৰ্ল্ডত আমি প্ৰকৃততে সকলো মাইক্ৰছফ্ট প্ৰডাক্টিভিটি টুলবোৰৰ মাজত সোমাই আছোঁ। এই টুলবোৰৰ বিষয়ে কিছু জানোৱা হওক, লগতে মাইক্ৰছফ্ট অফিচ 365 বিষয়বোৰো অন্তৰ্ভুক্ত কৰিছোঁ। সেয়েহে আশা কৰোঁ এই ভিডিঅ'টো অন্য ভিডিঅ'বোৰতকৈ পৃথক হ'ব। আপুনি এই ভিডিঅ' আকৰ্ষণীয় অনুভৱ কৰিব আৰু মাইক্ৰছফ্টৰ বৰ্তমানে থকা সকলো টুলছবোৰৰ প্ৰাথমিক ধাৰণাবোৰ পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আচলতে মাইক্ৰছফ্ট মিছন কি? ই হৈছে প্ৰত্যেক ব্যক্তিৰ আৰু প্ৰতিটো অৰ্গেনাইজেশ্যনক অধিক সুবিধা গ্ৰহণৰ কাৰণে। ব্যক্তিৰ অধিক উৎপাদন হ'বলৈ আৰু প্ৰতিদিন অধিক উৎপাদন পাবলৈ সহায় কৰাৰ বাবে মাইক্ৰছফ্ট অফিচক তৈয়াৰ কৰা হয়। মাইক্ৰছফ্ট অফিচত জনপ্ৰিয় প্ৰডাক্টিভিটি এপছ অন্তৰ্ভুক্ত থাকে, যেনে ডকুমেণ্টবোৰৰ সৈতে কাম কৰিবৰ বাবে ৱৰ্ড, স্প্ৰেডশ্বীটৰ সৈতে কাম কৰিবৰ বাবে এক্সেল, প্ৰেজেণ্টেশ্যনৰ সৈতে কাম কৰিবৰ বাবে পাৱাৰ পইণ্ট, ইমেইলৰ সৈতে কাম কৰিবৰ বাবে আউটলুক আৰু বহুতো। আপুনি আপোনাৰ কম্পিউটাৰত থকা এই এপছবোৰৰ বিষয়ে জানে বা পছন্দ কৰে। ঘৰ, স্কুল আৰু কামৰ বাবে আপোনাৰ প্ৰয়োজনীয় সকলো মাইক্ৰছফ্ট অফিচত পাব। যদি আপুনি যেতিয়া কোনো এটা পেজ তৈয়াৰ কৰা, এটা বাজেটৰ বেলেঞ্চ কৰা বা আপোনাৰ লেটেষ্ট ধাৰণাটোক শ্বেয়াৰ কৰাৰ বাবে মাইক্ৰছফ্ট অফিচ আপোনাৰ কামৰ কাষতেই আছে। আপুনি মাইক্ৰছফ্ট অফিচৰ কোনো এটা ভাৰ্চনৰ বেছিকেই আপোনাৰ কামৰ নেক্সট লেভেললৈ অনাত সহায় কৰিব। অফিচৰ লেটেষ্ট ভাৰ্চনবোৰত বিভিন্ন নতুন নতুন ফিউচাৰ বা টুলবোৰ পাব যিবোৰ আপুনি বিচাৰে। আপোনাৰ আইডিয়াবোৰ ভিজুৱেলি শ্বেয়াৰ কৰাত স্মাৰ্ট আৰ্ট ব্যৱহাৰ কৰিব পাৰিব। আপোনাৰ ডকুমেণ্টবোৰক এক প্ৰফেচনেল ৰূপ দিয়াত টেম্পলেটবোৰে সহায় কৰে। চাৰ্ট, ষ্টাইল, থিম আদিবোৰে আপোনাৰ পেজবোৰক এক ষ্টেণ্ডাৰ্ড ৰূপ দিব পাৰে। আপোনাৰ কাম শেষ কৰি অন ড্ৰাইভত আপোনাৰ ফাইলবোৰ ক্লাউড ষ্ট'ৰেজত ছেভ কৰিব পাৰে আৰু ইণ্টাৰনেটৰ সহায়ত আপুনি যিকোনো ঠাইতে ফাইলবোৰ ব্যৱহাৰ কৰিব পাৰে। অফিচ 2019 হৈছে মাইক্ৰছফ্টৰ লেটেষ্ট ভাৰ্চন, যাক ডেস্কটপ অফিচ চুইট বুলিও কোৱা হয়, য'ত অন ড্ৰাইভৰ ফাইলবোৰ একচেছ কৰাৰ সুবিধা দিয়ে। মাইক্ৰছফ্ট অফিচৰ বিভিন্ন ভাৰ্চন 2016, 2010, 2007, 2003 আদি, কিন্তু সিহঁতৰ প্ৰতিটো ভাৰ্চনৰ বেচিক প্ৰিন্সিপালবোৰ একেই। আপোনাৰ ওচৰত থকা মাইক্ৰছফ্ট অফিচ 2007 বা 2010ৰ চুইটটোৱে প্ৰতিটো ভাৰ্চনৰ সমানে সুবিধা দিয়ে। অফিচ 365 হ'ল মাইক্ৰছফ্টৰ এটা প্ৰডাক্ট যিবোৰ ছাবস্ক্ৰিপশ্যন প্লেন ব্যৱহাৰ কৰি ক্লাউড বেছড অনলাইন অফিচ সেৱা প্ৰদান কৰে। ইয়াত সকলো অফিচ এপ অন্তৰ্ভুক্ত থাকে। এই সুবিধা গ্ৰহণ কৰিবলৈ বিভিন্ন প্লেনৰ মাহিলী বা বছৰেকীয়া মূল্য প্ৰদান কৰিব লাগে। অফিচ 365ৰ কামক কোৱা হয় এটা মোবাইল ফাষ্ট ক্লাউড ফাষ্ট ৱৰ্ল্ড বুলি। কিয় জানেনে? আপুনি আপোনাৰ টেবলেটত এটা কাম আৰম্ভ কৰিব পাৰে, আপোনাৰ স্মাৰ্টফোনত কামটো ইডিট কৰিব পাৰে আৰু আপোনাৰ পিচিত কামটো শেষ কৰিব পাৰে। টেবলেট আৰু স্মাৰ্টফোনবোৰৰ মোবাইল এপ বিনামূলীয়াকৈ পাব, কিন্তু আপোনাৰ ছাবস্ক্ৰাইপশ্যনৰ লগত অধিক শক্তিশালী ফিউচাৰবোৰৰ সুবিধা ল'ব পাৰে। যদি আপুনি ফ্ৰী অফিচ অনলাইন ভাৰ্চন যেনে ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট আদি ব্যৱহাৰ কৰিব বিচাৰে, আপুনি ব্যৱহাৰ কৰিব পাৰে। মাত্ৰ প্ৰয়োজন হ'ব office.com চাইন ইন কৰাৰ। এইটো মাত্ৰ এটা চমু অভাৰভিউ। আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাটো নিশ্চিত কৰক। এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত থকা কম্পিউটাৰৰ সৈতে কাম কৰা পাঠ্যক্ৰমটোৰ এনৰোল লিংকটোত ক্লিক কৰি নামভৰ্তি কৰিব পাৰে। নমস্কাৰ, মই ৰাজু দাস, এই MSE লাৰ্ণৰ প্ৰতিষ্ঠাপক। যদি আপুনি এই চেনেলত নতুন, আমি কেৱল মাইক্ৰছফ্টৰ বিষয়বোৰেই নহয় ভৱিষ্যতৰ প্ৰয়োজনীয় যিকোনো কম্পিউটাৰত ব্যৱহৃত প্ৰডাক্টিভিটি টুলবোৰৰ দ্বাৰা আগবাঢ়িম, লগতে আপোনাক আমাৰ লগত জড়িত ৰাখিবলৈ ভাল পাম। আপোনালোকক বহুত ধন্যবাদ আৰু অতি সোনকালে মই আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম।